বজাৰলৈ দুই সুন্দৰী চকু যাবই, বন্ধুৰে আড্ডা থলে কিবাটো কবই, ভালপুৱাই বুজে কি হলে হবই, নবৌনে খোল খালি ভগৱানে কাক মিলালে, বন্ধুৱে নবকে বৌ মাতি খেলিমেলিখন লগালে। ৰব, কাহিনী শেষ হোৱা নাই, প্ৰেম বস্তুটো এনেকুৱাই, সকলোতে সম্ভৱ লীলা, চকু থৰ কি হল বাবু চক খালা। জোকাই নব ধেমালিতে নব কেনে আছে, ভনী জনি ভালে চাগে, কথা দি নেপাহৰো ময়ো জানা সুধিবনে, ভনীয়েকৰ কথা সোধাত উঠি যায় নবৰ খং, ভাবে চাগে ভনী কয় মই কি হলোক, দেওবুঢ়া বজাৰলে মনি নব সদায় আহে, মোৰেনো নগদ বুৰে জোকাই নব ধেমালিতে। ধেমালিতে ধেমালিতে ঘটনা হৈ গ'ল, নবৰে প্ৰেম কাহিনী জনাজাত হৈ ৰ'ল। বাবু চক খালানে বুলি সেইবাবেই সুধিছিলোঁ, নহ'বলগীয়া কিবা এটা যে হ'ব প্ৰথমেই জানিছিলোঁ।